आथिखालाव आसामाव सोलिदों गेवलां बुथारनाय रौथानि दैफाङाव नुजाथि फैबाय देब्रत सैकिया आरो रकिबुल हुसेना माचि दैमारि मुंनि न'खरसेयाव थांनाय 24 फेब्रुवारि खालाराव फुंनि 10:30 रिंगासोआव बुथारदोंमोन डिम्बेसर मुसाहारिखौ पुलिसआ सिगांग्रो रनसायनाय थांखि बायदियै इनकाउन्टार दिन्थिनानै डाकाइत खेनारामा थैबाय होननानै फोसावदोंमोन दिनै कंग्रेस दोलोनि सानै दैदेनगिरिया उदालगुरियाव नुजाथि फैनानै जाथासालियाव दावबायफैयो बेनि उनावनो बावैसो सिगां जालांनाय जाथायनि सायाव गुमुरथि लायो दिनै गासै जाथायखौ गुमुर लानायनि उनाव पुलिस आरो आसाम सोरखारखौ गोख्रों रावजों सोंखारियो रकिबुल हुसेना गरिबफोरनि मुङा बेसादफोरा बेसेन बांदों आरो गरिब मानसिफोरनि थैनाया गोरलै जाबाय होनना बुंनानै आसामनि सुबुंफोरनि रैखाथिया गैलिया होनना फोरमायदों बेनि उनाव बे जाथायनि थार बिजिरनाय हास्थायो आरो सुबुंखान्थि रैखाथिनि थाखाय गोजौ बिजिरसालिया मोनसे राहा लागोनखौ मिजिं खालामो आरो डिम्बेसरनि न'खरफोरनि गायसनथायनि दाबि खालामो बै सानखालि थारैनो मा जादोंमोन खौरां बिजोङाव माचि दैमारिजों मोगा मोगि जानायावनो गासै खोथाया रोखा जादोंमोन जाथाय जाखालि सानै पुलिसआ खसाबाव आरो बेसेबांबा पुलिसनि मानसिया सरासनस्रा खसाबाव माचि दैमारिनि न'आव हाबो आरो माचि दैमारिजों लोगोसे न'खरनि गासैखौबो न'निफ्राय ओंखारलांनो थिनो माचिनि बिसि मृदुआ हेंथा होदोंमोनब्लाबो खाथिनि गुबुन न'खरसेनि मानसिफोरखौबो होखारहरो दसे समनि उनावनो गुलिनि आवाज खोनायो दसे उनाव माचि दैमारिनि न'खरफोलेरा सासे सिनाय मोनै सुबुंनि गुलि नांनाय गोथै सहर नुनो मोनो बेनि उनाव मानो बेबायदि खामानि मावनाय जाखो जों गरिब मानसि होनना सोंनायाव पुलिस बिफाना जेबो असुबिदा जानाय नङा होनना खोथा होयो बेनोमोन डाकाइत खेनारामजों जालायनाय मोगा मोगि गावलायनाय सैथो नायजाबा आथिखालाव सोरखारा मा बिजिरगोन पुलिसआ मा मटिभ दंमोन बेबायदि नायजाब रनसायनो बेनो जाबाय मोनसे गिदिर सोंलु ने पुलिस बिफाना मस्ट वान्टेड खेनारामखौ रैखाथि होना बहाबा एरखोमाना दोनबाय नामा समासो दिन्थिसिगोन बेनि थार जाथायनि फिथाइखौ দুখীয়া মানুহে খোৱা বস্তুৰ দাম সকলোতকৈ বৃদ্ধি পাইছে আৰু সকলোতকৈ আজিৰ তাৰিখত মূল্য কমি গৈছে মানুহৰ জীৱনৰ সকলোতকৈ সস্তীয়া হৈছে এই চৰকাৰৰ দিনত মানুহৰ জীৱন এজন কেনাৰামক মাৰিবলৈ আহি ডিম্বেশ্বৰক ইয়াত মাৰিলে আৰু এজন নিৰীহ আমাৰ মাঠি দৈমাৰী ঘৰত অসহায় আপোনালোকে মুখখন চাওক ভয়ত কম্পমান তেওঁৰ পত্নীয়ে খব নোৱাৰা এটা কথা কঁপি আছে মানুহজনী ল'ৰা ছোৱালীকেইটাই কি কৈছে কোনো কথা নাই বতৰ নাই দিন দুপৰত 10:30 বজাত 24 তাৰিখে ইয়াত আনি কেনাৰাম বুলি ডিম্বেশ্বৰ মুছাহাৰীক হত্যা কৰিলে কোনো একো নাজানে এজন ইয়াত থকা স্থানীয় লোকে কৈছে যে আমি আহিছিলোঁ আমাকো বাহিৰতে ৰখালে মুখ্যমন্ত্ৰী ডাঙৰীয়া কি চলিছে এই কথা বতৰাবিলাক একেবাৰে আপোনাৰ কঠোৰ অন্তৰৰ মানুহৰো কান্দি উঠিব আজি আপোনাৰ বাক্সা জিলাৰ পৰা ডিম্বেশ্বৰ মুছাহাৰীৰ পত্নী আহি তেওঁৰ স্বামীৰ মৃতদেহৰ কাষত বহি আছে তেওঁ স্বামীক সামান্য আমাৰ যিটো ধৰ্মীয় নিয়ম সেইখিনি পালন কৰিবলৈ এতিয়ালৈকে দিয়া নাই কেনাৰাম বুলি তেওঁক আমি জনা মতে তেখেতক পুতি থলে আকৌ তাৰ পৰা ওলাই আনিবলগীয়া হৈছে কি চলিছে এই কথা বতৰাবিলাক এনকাউণ্টাৰ আজি জীৱনৰ মূল্য নাইকিয়া হৈ গৈছে এই কথা বতৰাবিলাক আজি মুখ্যমন্ত্ৰী ডাঙৰীয়া আপোনালোকে অকণমান ভাবি চাওক আপুনি জাষ্টিফাই কৰিবলৈ গৈছে এই কথাখিনি আপুনি ক'ব লাগিছিল যে ইমিডিয়েটলি আমি যিসকল ইয়াৰ লগত বিষয়ে জড়িত আমি একশ্যন লৈছোঁ কোনো একশ্যন নাই যিসকল ইয়াৰ লগত জড়িত আপুনি ব্যৱস্থা লওক ইতিমধ্যে বহুতে ক'ব খোজে যে আপোনালোকে যিধৰণেৰে এনকাউণ্টাৰ কৰিলে পুৰস্কাৰ পাব বুলি যিদৰে এটা প্ৰচাৰ চলিছে সেই পুৰস্কাৰ পাবৰ কাৰণেও বহুতে এনেধৰণৰ হত্যালীলা আৰম্ভ কৰিছে অৰাজকতা চলিছে মানুহৰ কান্দোনৰ আজি চকুৰ পানীৰ কোনো মূল্য নাইকিয়া হৈছে এই যে অসহায় মানুহবিলাকৰ কোনো চকুৰ পানী মূল্য নাইকিয়া হৈছে সেই যে ডিম্বেশ্বৰৰ যে মা পত্নী আহি ইয়াত কান্দি আছে তাৰ চকুৰ পানীৰ কোনো মূল্য নাই তেওঁ ল'ৰাটো যে পৰীক্ষা দিব নিজৰ ল'ৰাটো যদি পৰীক্ষা দিয়াৰ সময়ত নিজৰ বাপেকক লোকৰ এটা ঘৰত আহি মাৰি দিলেহেঁতেন কেনেকুৱা লাগিলেহেঁতেন এই কথা বতৰাবিলাক আজি অমানৱীয় হৈছে সেইকাৰণে আমাৰ দলপতি ডাঙৰীয়াই কৈছে যে মানৱ অধিকাৰতো আমি এই কথাবিলাক চাব লাগে ন্যায় আমি কৈছোঁ যে এটা এজন আমাৰ চিটিং জাজৰ
দ্বারা হাইকোর্টের যে ইনকোয়ারি করব লাগে আর ইনকোয়ারি করার আগত ইমিডিয়েটলি যিসকলে এনে ধরনের কথা তেওঁকে কৈছে যে আমার কোনো অনুমতি নোলাক আমার এই গাঁলে আহিছে মানুষ কোনো আমার ওর সুবুরিয়াক মাতিবলে আহিবলে দিয়া নাই সিভিল ড্রেসত আহিছে কোনো হে মা পুলিশ এজন দুজনের নাম তেওঁলোকে চিনিও পায় গতিকে আরাম বসুমতারী মৃত্যু হওয়া বলে প্রথমতে কিন্তু তেওঁলোকে বিবৃতি দিলে বা জনাই দিলে সংবাদ মাধ্যম তারপর কিন্তু কেনারামর মৃত্যু নহল আসলে ডিম্বেশ্বর মুসাহারীর মৃত্যু হল যিগী ব্যক্তি আসলে ঘর বাক্সা জেলাত মানে আমার মনত পৰিছে আজি কিছু বছর আগত গুৱাহাটীলৈ নৰেন্দ্ৰ মোদী ডাঙৰীয়া প্ৰধানমন্ত্ৰী আহি কৈছিল অসম আৰক্ষী স্মাৰ্ট হ'ব লাগিব স্মাৰ্ট পুলিচ স্মাৰ্ট পুলিচৰ দ্বাৰা এনেকুৱা ভুল কেতিয়াও ভাবিব নোৱাৰি ইয়াত কিবা চক্ৰান্ত আছে আৰু কি চক্ৰান্ত কৰিছে নাজানো আমাৰ দেশৰ নাগৰিকক ভয় ভাবুকিৰে যিটো কয় যে বিৰোধী মুক্ত ভাৰতবৰ্ষ বিচাৰে তেওঁলোকে সংবিধানখন তেওঁলোকে ভংগ কৰিব বিচাৰে আৰু এই সাধাৰণ নিৰীহ দেশৰ জনগণক আইনৰ শাসনৰ পৰিৱৰ্তে তেওঁলোকে বন্দুক বেয়নতাৰ শাসন দি পেলাই তেওঁলোকে যিবিলাক বেয়া কাম কৰিব তাৰ বিৰুদ্ধে যাতে আমি মুখ বন্ধ কৰি ৰাখোঁ তাৰ বাবে এইটো অপচেষ্টা আৰু এই এনেকুৱা ধৰণৰ কামত পুলিচে যিখিনি কাম কৰিব লাগে আইন অনুসৰি সেইখিনি নকৰি ৰাজনৈতিক হাতিয়াৰ হৈছে অসম পুলিচ এইটো দুৰ্ভাগ্যজনক ইয়াৰ আমি প্ৰতিবাদ জনাওঁ আমাৰ